न्यूज़ दर्शक सकलक पुनर्बार मैं समीरण बरठकुरे स्वागत जानाइछो आरु ए मुहूर्तत एटा गुरुत्वपूर्ण खबर दिबोले जत्न करिछो गुरेश्वरत भयंकर पथ दुर्घटना संघटित हय किछु समय पूर्वे आरु 14 जन यात्री आसिल एखन मेजिकत आरु सेइ मेजिकखन द खावैत बागरि पड़िछे ए मुहूर्तत अधिक तथ्य जानाम ईशा न्यूज़ दर्शक सकलक ज्ञातार्थे एटा गुरुत्वपूर्ण खबर गुरेश्वरत भयंकर पथ दुर्घटना 14 जन यात्री सह द खावैत पड़िल टाटा मेजिक आजि पुवा 6 बजात संघटित हय एई पथ दुर्घटना AS25DC6275 नम्बर यात्रीबाही मेजिकखन नियन्त्रण हेरुवाय बागरि पड़े द खावैत कथम्पि प्राण रक्षा शिशु महिला सह 14 जन यात्रीर एमुहूर्तत दृश्यांश आछे दृश्यांश देखुवाइछो एक भयंकर दुर्घटना কথম্পি প্রাণ রক্ষা পৰিছে শিশু মহিলা সহ বহুজন ইতিমধ্যে দৃশ্যাংশ দেখুৱাই আছো 108 জরুরীকালীন সেৱাৰ জৰিয়তে চিকিৎসা প্ৰদানৰ বাবে লৈ যোৱা হয় জরুরীকালীনভাৱে আমি এই মুহূৰ্তত দৰ্শকসকলৰ গেটাৰ্থে জনাই আছো সেই গুৰুত্বপূৰ্ণ খবৰটো ৰাজ্যৰ বিভিন্ন প্ৰান্তত শেহতীয়াভাৱে সংঘটিত হৈছে কেইবাটাও দুৰ্ঘটনাৰ খবৰ আহি পৰিছে আৰু কথম্পি প্ৰাণ ৰক্ষা পৰিছে শিশু মহিলাসহ 14 জন যাত্ৰীৰ ইতিমধ্যে আহতসকলক স্থানীয় যি চিকিৎসালয় আছে চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু যাত্ৰীসকলৰ কোনোৰে আঘাত গুৰুতৰ নহয় বুলি শেহতীয়াভাৱে জানিবলৈ পোৱা গৈছে মন্তব্য আছে মন্তব্য শুনাম কোৱা মতে আৰু মই টোপনিয়ে শুয়ে আহিছিলোঁ তৎক্ষণাতে গম পালোঁ যে তেখেতলোকে কমলপুৰৰ মাজৰ পৰা আহিছিল তো আহিছিল লগতে তাৰ মানে আগত এজন বাচ্চা আছিল ষ্টিয়াৰিঙৰ ড্ৰাইভৰে বোলে ড্ৰাইভৰৰ পৰা টান মাৰি দিলে তাৰপিছত ইয়াত হঠাতে এনেকুৱা হৈ গ'ল তাৰপিছত গম পোৱা মতে যাত্ৰী মেক্সিমাম আপোনাৰ 12-13 জন আছে ইয়াত আমি গোটেইখিনি ওলালোঁ ইয়াৰ পৰা ওলাই কিনে আৰু এম্বুলেঞ্চ মাতি পঠাই দিলোঁ গুৰুতৰভাৱে বিশেষ সেনেকুৱা আহত হোৱা নাই অলপ চলপ হৈছে আৰু কাৰোবাৰ মাথা ফাটিছে অলপ কাৰোবাৰ হাতত দুখ পাইছে সেনেকুৱা আৰু বিশেষ সেনেকুৱা মেক্সিমাম 12-13 জনমান আছে শিশু 7 জনমান হ'ব গাড়ীখন কমলপুৰ মাজৰ পৰা আহিছিল আৰু এই মুহূৰ্তত মন্তব্য শুনালো এক দুৰ্ঘটনা আজি পুৱা 6 মান বজাত এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু আটাইকেইজনৰে ঘৰ ভোলাজাৰত বুলি জানিব পৰা গৈছে কমলপুৰ দৰগাহ শ্বৰীফৰ পৰা ভোলাজাৰলৈ গৈ থকা অৱস্থাত এই দুৰ্ঘটনা সংঘটিত হৈছে AS25DC6275 নম্বৰৰ যাত্ৰীবাহী মেজিকখন দুৰ্ঘটনাত পতিত হৈছে দ খাৱৈত সৰি পৰিছে কথম্পি প্ৰাণ ৰক্ষা পৰিছে শিশু মহিলাসহ 14 জন যাত্ৰীৰ